পোনপ্ৰথমতে মই সকলো অসমবাসী ৰাইজকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সঁচাকে আজি খুব ভাল লাগিছে। আচলতে প্ৰতিগৰাকী বিহু নাচনীৰে সপোন যে বিহু সম্ৰাজ্ঞী পাব, আৰু সেয়া মই যেতিয়াৰ পৰা 2013 চনৰ পৰা নাচি আছো বিহু, তেতিয়াই মোৰ সপোন আছিলে যে এদিন নহয় এদিন মই এই সম্ৰাজ্ঞীৰ মুকুটটো মোৰ শিৰত জিলিকিব। আজি সেয়া সম্ভৱ হ'ল। গতিকে মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ, লগতে মোৰ মা দেউতা ভাইটি, তেখেতসকলে মোৰ কাৰণে বহুত কষ্ট কৰে, তেখেতসকলৰ চেষ্টাৰ ফলতহে মই আজি এইখিনি কৰিব পাৰিছোঁ। আৰু লগতে মোৰ যোনটো দল বিৰিণা বিহু দল, তেখেতসকলৰ কাৰণে তেখেতসকলে মোক ইমান জোৰ দিছে, ইমান তেখেতসকলে মোৰ কাৰণে চেষ্টা কৰিছে, মোক প্ৰতিটো সময়তে তেখেতসকলে উৎসাহ যোগায়। গতিকে তেখেতসকলক বহুত বহুত ধন্যবাদ। আৰু লগতে মোৰ গুৰু ৰত্নেশ্বৰ দিহিঙীয়া ছাৰ, তাৰপিছত সংগীতা গগৈ, মীনমামা, দেৱমামা, মাধুৰীমা মেম, সকলোকে বহুত বহুত ধন্যবাদ। আৰু সকলো অসমবাসী ৰাইজকে বহুত বহুত ধন্যবাদ। এইধৰণেই মোক আশীৰ্বাদ কৰি থাকিব আৰু ভাল ভাল কাম কৰি যাবলৈ। হয় হয়, প্ৰথমটোতো বিহু নাচ বুলি ক'লে মই নাচটোক বেছি গুৰুত্ব দিওঁ। তাৰ পাছত আহে প্ৰশ্ন সিদ্ধান্ত, সেইখিনিতো চাবলগীয়া কথা। বিহুৰ প্ৰতিটো বস্তুৱে আমি জানিব লাগে, গতিকে সেই প্ৰতিখিনি বস্তুতে যদি আমি ভালকৈ চাওঁ তেতিয়া আমি নিশ্চয় এদিন নহয় এদিন সম্ৰাজ্ঞী খিতাপ পাব পাৰিম। তাকেই, প্ৰথমতেতো বহুত ভয় লাগিছিলে, বহুত ভাল ভাল কম্পিটিটৰ্ছ আহিছিলে, সকলোবোৰ বহুত বহুত টেলেণ্টেড, বহুত বহুত ডাঙৰ ডাঙৰ খিতাপ তেখেতসকলে পাই আহিছে। গতিকে তেখেতসকলৰ লগত প্ৰতিযোগিতা কৰাটো বহুত ডাঙৰ কথা, আৰু ভয়ো লাগিছিলে মোৰ অলপ অলপ, আৰু প্ৰশ্ন সিদ্ধান্ত হওঁতেও অলপ অলপ ভয় লাগিছিলে। তথাপিও মই নিজৰ বেষ্টটো দিবলৈ চেষ্টা কৰিছিলোঁ। মই 3 বছৰ ট্ৰাই কৰিছোঁ এই বছৰৰ লগত হেৰি কৰি। মই 2019 চনত মই আহিছিলোঁ, তাৰপাছত যোৱা বছৰ মই আহিছোঁ, আৰু এয়া মোৰ 3 নম্বৰবাৰ। নাচৰ বাহিৰেও তুমি বৰ্তমান কি কৰি আছা? এতিয়া মই মাষ্টাৰ্ছ কৰি আছোঁ পাৰফৰ্মিং আৰ্টছত শংকৰদেৱ বিশ্ববিদ্যালয়ত। আৰু মই নাচত অকল বিহুৱেই নহয়, মই সত্ৰীয়া, ভাৰতনাট্যম, কথক, মডাৰ্ণ সকলোবোৰেই কৰোঁ। এতিয়া তুমি আজি বিহু সম্ৰাজ্ঞী হ'লা, পৰৱৰ্তী পৰ্যায়ত তেনেধৰণে তোমাৰ জীৱনৰ ফালে চাব? বিহু ক্ষেত্ৰখনিত মই যিহেতু এই খিতাপটো পালোঁ, এয়া বহুত ডাঙৰ এটা সুবিধা মোক আগবঢ়াই দিছে। গতিকে মই যিসকল নৱপ্ৰজন্ম আছে তেখেতসকলক মই সুন্দৰভাৱে বিহু নাচখন দেখুৱাবলৈ চেষ্টা কৰিম, শিকাবলৈ চেষ্টা কৰিম। মই যি বস্তু এতিয়ালৈকে মই এক্সপিৰিয়েঞ্চ কৰি আহিছোঁ তেখেতসকলক, সেই প্ৰতিটো বস্তু মই দেখাবলৈ চেষ্টা কৰিম। ধন্যবাদ।